নমস্কাৰ বন্ধু বান্ধৱীসকল, অসম চৰকাৰৰ চাকৰিৰ ওপৰত বহুকেইটা খবৰ আহিছে আৰু সেই খবৰকেইটা আপোনালোকক জনাবলৈ এই ভিডিঅ'টো বনোৱা হৈছে। আৰু ইয়াত আপোনালোকৰ বাবে আহিছে কেইটামান খবৰ। আৰম্ভ হ'ল আপোনালোকৰ অসম চৰকাৰ যি 2531টা পষ্ট আছিল সেই পষ্টবিলাকৰ আবেদন আৰম্ভ হৈছে, আৰু লগতে আজি যিবিলাক এক্সাম বাতিল হৈছে সেই এক্সামবিলাক কেতিয়া অনুষ্ঠিত হ'ব তাৰে ওপৰত আমি আলোচনা কৰিম। লগতে নতুনকৈ প্ৰাইভেট চাকৰি বহুকেইটা প্ৰাইভেট চাকৰি মুকলি হৈছে, তাৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব, এডুকেশ্যনৰ কোৱালিফিকেশ্যন কি কি লাগিব, সকলোবিলাক কথা আলোচনা কৰিম। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো এতিয়া শেষলৈকে চাব। এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া চাব, প্ৰথমতে আপোনালোকে চাব কৃষি বিভাগৰ ফালৰ পৰা যি 1873টা পদ মুকলি হৈছিল তাৰে এটা শ্বৰ্ট ন'টিফিকেশ্যন আহিছিল। এতিয়া ডিটেইলছ ন'টিফিকেশ্যনটো আহিছে আৰু আবেদনৰ বাবে লিংকটো অ'পেন হৈছে। আপোনালোকে ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত লিংকটো পাব, লিংকত ক্লিক কৰি আপোনালোকে এই পষ্টখিনিৰ বাবে সবিশেষ পৰিচয় আপোনালোকে এই পষ্টখিনিৰ বাবে অনলাইন আবেদন কৰিব লাগিব। আৰু ইয়াৰ লাষ্ট ডেট হৈছে আপোনাৰ 13 মাৰ্চ 2021 চন। আৰু যিবিলাক আপোনাৰ পদ মুকলি দিছে জুনিয়ৰ এছিষ্টেণ্ট, সেই পষ্টবিলাকৰ বাবে আপোনালোকৰ গ্ৰেজুৱেশ্যন বিচাৰিছে, লগতে মিনিমাম আপোনালোকৰ 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব। আৰু লগতে গ্ৰেড ফ'ৰৰ পষ্টখিনিৰ বাবে আপোনালোকে ক্লাছ 8, 10 আৰু 12 পাছ কৰা সকলোৱে আবেদন কৰিব পাৰিব। চ' এতিয়া চাব, নেক্সট যিবিলাক পদ মুকলি হৈছিল অসম চৰকাৰৰ পশুপালন আৰু পশু চিকিৎসা বিভাগত, আপোনাৰ ট'টেল 6998টা পদ মুকলি হৈছে। সেই পষ্টখিনিৰ বাবে আপোনাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো মুকলি হৈছে, আৰু যিবিলাক আপোনাৰ গ্ৰেড 4 আৰু জুনিয়ৰ এছিষ্টেণ্টৰ পষ্ট মুকলি হৈছে তাৰে বাবে আপোনাৰ জুনিয়ৰ এছিষ্টেণ্টৰ পষ্টৰ বাবে আপোনাৰ গ্ৰেজুৱেশ্যন বিচাৰিছে, আৰু লগতে 6 মাহৰ কম্পিউটাৰৰ ডিপ্ল'মা নহ'লে চাৰ্টিফিকেট থাকিব লাগিব। আৰু লগতে যিবিলাক গ্ৰেড 4 পষ্ট আছে সেইবিলাক পষ্টৰ বাবে সকলোৱে আবেদন কৰিব পাৰিব। আৰু আপোনালোকে ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত সবিশেষ পাব, ডিছক্ৰিপশ্যনৰ লিংকটো ক্লিক কৰি আপোনালোকে এই পষ্টখিনিৰ বাবে অনলাইন পৰিচয় আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, নতুনকৈ অসমৰ ল'ৰা ছোৱালীৰ বাবে বহুকেইটা প্ৰাইভেট চাকৰি মুকলি হৈছে। আপোনাৰ NIPER গুৱাহাটী ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা 28টা পদ মুকলি হৈছে, আৰু ইয়াৰ বাবে এজ লিমিট বিচাৰিছে, মেক্সিমাম আপোনালোকৰ 50 বছৰ হ'ব লাগিব। আৰু ইয়াৰ বাবে লাষ্ট ডেট হৈছে আপোনাৰ 15 মাৰ্চ 2021 চন। ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত লিংক পাব, লিংকত ক্লিক কৰি আপোনালোকে এই পষ্টখিনিৰ বাবে সবিশেষ পৰিচয় আপোনালোকে আবেদন কৰি ল'ব পাৰিব। আৰু ইয়াৰ জব লোকেশ্যন হ'ব গুৱাহাটীতে। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে গুৱাহাটীতে, প্ৰাইভেট চাকৰি মুকলি হৈছে, লগতে অসমৰ কেইবাখনো জিলাতো হ'ব নিযুক্তি। আৰু পষ্টটো মুকলি হৈছে আপোনাৰ অৰ্ণপূৰ্ণা গুৱাহাটীৰ ফালৰ পৰা, আৰু পদটোৰ নাম হৈছে আপোনাৰ চেলছ ইনচাৰ্জৰ পদ। আৰু ইয়াৰ বাবে আপোনাৰ অৰ্হতা বিচাৰিছে, BA পাছ কৰিব লাগিব, আৰু আবেদনৰ বাবে লাষ্ট ডেট হৈছে আপোনালোকৰ 28 ফেব্ৰুৱাৰী 2021 চন। আৰু ডিছক্ৰিপশ্যনত আপোনালোকে ইয়াৰ ওপৰত সবিশেষ পাব, আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকটোত ক্লিক কৰি আপোনালোকে এই পষ্টখিনিৰ বাবে সবিশেষ পৰিচয় আবেদন কৰি ল'ব পাৰিব। এতিয়া চাব, নেক্সট আপোনালোকৰ বাবে পদ মুকলি হৈছে গুৱাহাটী এয়াৰপোৰ্টত, আৰু ইয়াত ট'টেল আপোনাৰ 35টা পদ মুকলি হৈছে। ইয়াৰ বাবে আপোনাৰ ডাইৰেক্ট ইণ্টাৰভিউ হ'ব, আপোনালোকে আপোনালোকৰ সকলোবিলাক ইম্পৰ্টেণ্ট ডকুমেণ্ট লগত লৈ যাব লাগিব 6 মাৰ্চ 2021 চনত। আৰু আপোনালোকে যদি সবিশেষ পঢ়ি চাব বিচাৰিছে তেতিয়াহ'লে ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত লিংক এটা পাব। নেক্সট বন্ধু বান্ধৱীসকল, গুৱাহাটীতে প্ৰাইভেট চাকৰি মুকলি হৈছে, আৰু পষ্টটো মুকলি হৈছে আপোনাৰ পূৰবী ডেইৰী ৰিক্ৰুইটমেণ্টৰ ফালৰ পৰা। আৰু ইয়াত আপোনালোকে কোনো ধৰণৰ লিখিত পৰীক্ষা দিব নালাগে, এটা আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব, আৰু ইয়াৰ বাবে আপোনালোকে ডিছক্ৰিপশ্যনত এটা লিংক পাব। নেক্সট বন্ধু বান্ধৱীসকল, যিবিলাক আসাম পুলিচৰ ABUB 28, 1 আৰু 2 তাৰিখে যিবিলাক এক্সাম হ'বলগীয়া আছিল সেই এক্সামবিলাক আপোনালোকৰ পষ্টপ'ন কৰা হৈছে। আৰু এই এক্সামবিলাক অনুষ্ঠিত হ'ব আপোনাৰ যিবিলাক 28 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'বলগীয়া এক্সাম আছিল সেই এক্সামটো অনুষ্ঠিত হ'ব আপোনাৰ 13 মাৰ্চত, আৰু 1 তাৰিখৰ এক্সামটো আপোনাৰ অনুষ্ঠিত হ'ব 14 মাৰ্চত, আৰু 2 তাৰিখৰ এক্সামটো আপোনালোকৰ অনুষ্ঠিত হ'ব 15 মাৰ্চত। নেক্সট বন্ধু বান্ধৱীসকল, এটা খবৰ আহিছে যিবিলাক ল'ৰা ছোৱালীয়ে ছেৰিকালচাৰৰ ফালৰ পৰা মুকলি হোৱা গ্ৰেড 4ৰ পদখিনিৰ বাবে আবেদন কৰিম বুলি ভাবিছিল, সেই পষ্টখিনিৰ ৰিটেন টেষ্টটো আপোনাৰ 28 ফেব্ৰুৱাৰী 2021 চনত হ'বলগীয়া আছিল, সেই এক্সামটো আপোনালোকৰ পষ্টপ'ন কৰি দিয়া হৈছে। আৰু ইয়াৰ ওপৰত যদি নতুনকৈ কিবা ইনফৰ্মেশ্যন বা ন'টিফিকেশ্যন আহে আপোনালোকক আমি জনাই দিম। চ' আমাৰ চেনেলটোৰ লগত জড়িত থাকিব, এতিয়ালৈকে কোনো ধৰণৰ ন'টিফিকেশ্যন অহা নাই। নেক্সট বন্ধু বান্ধৱীসকল, এটা খবৰ আহিছে যিবিলাক আপোনাৰ ডাইৰেক্টৰিয়েট অফ হেণ্ডলুম এণ্ড টেক্সটাইলৰ ফালৰ পৰা গ্ৰেড 4ৰ যিবিলাক আপোনাৰ এক্সাম হ'বলগীয়া আছিল সেই এক্সামবিলাক 28 ফেব্ৰুৱাৰী 2021 চনত হ'বলগীয়া আছিল, সেই এক্সামবিলাক আপোনালোকৰ পষ্টপ'ন কৰা হৈছে। আৰু ইয়াৰ ওপৰত নেক্সট এটা ডেট আহিব এক্সামিনেশ্যনৰ, আৰু বহু কম দিনৰ ভিতৰতে আহিব বুলি গম পাইছোঁ। আৰু ইয়াৰ বাবে যদি আপোনালোকে সবিশেষ চাব বিচাৰিছে ইনফৰ্মেশ্যনটো তেতিয়াহ'লে আপোনালোকে
ভিজিট কৰিব পাৰে www.dht.assam.gov.in, নহ'লে যেতিয়া নতুন নটিফিকেশ্যন আহিব আমি আপোনালোকক জনাই দিম। চ' আমাৰ চেনেলটোৰ লগত জড়িত থাকিব। এতিয়া চাব, যিবিলাক আপোনালোকৰ অনুষ্ঠিত হ'বলগীয়া আছিল অসম বিশেষ টেট, সেই টেটবিলাকো বাতিল কৰা হৈছে। আৰু গম পোৱা মতে এই টেটবিলাক আপোনালোকৰ ইলেকশ্যনৰ, এই এক্সামটো আপোনালোকৰ ইলেকশ্যনৰ পিছত হোৱাৰ বহু বেছি সম্ভাৱনা আছে। চ' ক'ব নোৱাৰোঁ সঠিকটো, তথাপিও মানে নিউজ চেনেলত কোৱা মতে ইলেকশ্যনৰ পিছতে হোৱা সম্ভাৱনা আছে। চ' এতিয়া চাব, যিবিলাক পদ মুকলি হৈছিল আপোনাৰ 2531টা, সেই পষ্টখিনিৰ বাবে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। ডিছক্ৰিপশ্যনত ইয়াৰ ওপৰত লিংক পাব, লিংকত ক্লিক কৰি আপোনালোকে সবিশেষ পৰিছে এই পষ্টখিনিৰ বাবে আবেদন কৰিব পাৰিব। আৰু লগতে বাতিল হোৱা এক্সামবিলাকৰ যদি কিবা নতুন নটিফিকেশ্যন আহে আমি আপোনালোকক জনাই দিম। চ' আমাৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু লগতে প্ৰাইভেট চাকৰিসমূহৰ বাবে আপোনালোকে সবিশেষ পৰিছে আবেদন কৰি ল'ব পাৰিব। বহুকেইটা চাকৰি মুকলি হৈছে, প্ৰায় 100টামান পোষ্ট মুকলি হৈছে চাগে। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।